যদি আপুনি পিআৰচিৰ সলনি ডমিচাইল চাৰ্টিফিকেটেৰে ঈশান উদয় স্কলাৰশ্বিপ এপ্লাই কৰিব বিচাৰিছে তেন্তে এই ভিডিঅ'টি আপোনাৰ বাবেই। কাৰণ এই ভিডিঅ'টিৰ মাধ্যমেৰে আপুনি জানিব পাৰিব কেনেকৈ ডমিচাইল চাৰ্টিফিকেট বনাব পাৰি, কি প্ৰচেছ থাকে, এই ডমিচাইল চাৰ্টিফিকেট বনাবলৈ ক'ত যাব লাগে, ডকুমেণ্টছ কি প্ৰয়োজন হ'ব, ঈশান উদয় স্কলাৰশ্বিপৰ বাবে কোনখন ডমিচাইল বনাব লাগিব, অৰ্থাৎ নটাৰী ডমিচাইল নে মেজিষ্ট্ৰেট ডমিচাইল, ইয়াৰে কোনখন ডমিচাইলেৰে স্কলাৰশ্বিপ এপ্লাই কৰিলে স্কলাৰশ্বিপটোৰ ৰিজেকশ্যন অহাৰ সম্ভাৱনা থাকে, এই ডমিচাইলখন বনাওঁতে আপোনাৰ কিমান টকা খৰচ হ'ব পাৰে। গতিকে এই সকলোবোৰ কথা আজি আপুনি এই ভিডিঅ'টিৰ মাধ্যমেৰে জানিব পাৰিব আৰু তাৰ কাৰণে আপুনি চাব লাগিব এই ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ। গতিকে বলক সময় নষ্ট নকৰি আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে জানি লওক যে কেনেকৈ এই ডমিচাইল চাৰ্টিফিকেটটো আপুনি বনাব পাৰে। এই চাৰ্টিফিকেটখন আপুনি অনলাইনতো বনাব পাৰিব আৰু অফলাইনতো বনাব পাৰিব। আজিৰ এই ভিডিঅ'টিত আমি অফলাইনত কেনেকৈ আপুনি এই চাৰ্টিফিকেটটো বনাব পাৰিব তাকে ডিছকাছ কৰিম। কাৰণ অফলাইনত এই চাৰ্টিফিকেটটো এদিনতে আপুনি বনাব পাৰিব, কিন্তু অনলাইনত প্ৰায় এমাহমান সময় লাগিব। এই চাৰ্টিফিকেটখন অফলাইনত বনাবলৈ হ'লে আপোনাৰ নিজৰ যোনটো ডিষ্ট্ৰিক্ট কোৰ্ট হয় সেই কোৰ্টত যাব লাগিব। কোৰ্টত গৈ ফাৰ্ষ্টতে আপোনালোকে তাতে কোৰ্টত আপোনালোকে কমন ছাৰ্ভিচ চেণ্টাৰ পাব আৰু তাৰ পৰা আপোনালোকে এনেধৰণৰ এখন ষ্টেম্প কিনি ল'ব লাগিব। ডমিচাইল বুলি ক'লে তেওঁলোকে এনেধৰণৰ ষ্টেম্প ওলাই দিব আৰু তাতে এই ষ্টেম্পটোৰ ফিজ আছে, আপোনালোকৰ ষ্টেম্পটোতে লিখা থাকে, দলিলটোতে লিখা থাকে 100 টকা বুলি, আৰু তেওঁলোকে ওলাই দিয়াৰ কাৰণে এক্সট্ৰা চাৰ্জ লয়, মুঠতে 150 টকা ল'ব। লোৱাৰ পিছত এইখন কিনাৰ পিছত তাতে আপোনালোকে ডকুমেণ্টছ টাইপ কৰা মানুহ পাব, অৰ্থাৎ তাতে কিছুমান মানুহ থাকে যিসকলে কি কৰি দিয়ে, যিকোনো ডকুমেণ্টছ তাতে টাইপ কৰি দিয়ে কি লিখিব লাগে। এনেধৰণে আপোনালোকক আৰু এটা পেজ দিব, সেইটো পেজত আপোনালোকক এনেধৰণে ডমিচাইলৰ কাৰণে তেওঁলোকক ক'লে ডমিচাইল বনাম বুলি ক'লে তেওঁলোকে এনেধৰণে লিখি দিব। লিখাৰ পিছত তেওঁলোকেও কিবা এটা চাৰ্জ ল'ব। লোৱাৰ পিছত আপোনালোকে ইয়াৰ পৰা কি কৰিব, য'ত আপুনি ছিগনেচাৰ কৰিব লাগে তাতে ছিগনেচাৰ কৰি ল'ব। কৰাৰ পিছত আপোনালোকে এজন এডভকেট সাক্ষাৎ কৰিব। সেই এডভকেটৰ পৰা আপোনালোকে য'ত এডভকেটৰ ছিগনেচাৰ লাগে তাতে ছিগনেচাৰ কৰাই ল'ব। লোৱাৰ পিছত তেওঁলোকেও এডভকেটজনেও কিবা এটা চাৰ্জ ল'ব ছিগনেচাৰ কৰাৰ কাৰণে। তাৰপিছত আপুনি কি কৰিব, সেই ডকুমেণ্টছটো আপুনি মেজিষ্ট্ৰেটৰ ওচৰত লৈ যাব। লোৱাৰ পিছত আগতে এণ্ট্ৰি কৰাব লাগিব ছিগনেচাৰ ল'বৰ কাৰণে। এণ্ট্ৰি কৰাৰ পিছত আপুনি মেজিষ্ট্ৰেটত আপোনাক মাতিব, তাতে গৈ আপুনি আপোনাৰ ডকুমেণ্টছটো ছিগনেচাৰ কৰাব লাগিব আৰু আপোনাৰ অৰিজিনেল যিখিনি ডকুমেণ্টছ হয় সেইখিনিও চাব। সেইখিনি চাই চিন্তি তাৰপিছত আপোনাৰ যোনখন ডমিচাইল চাৰ্টিফিকেট হয় তাতে ছিগনেচাৰ কৰি দিব মেজিষ্ট্ৰেটজনে। গতিকে মেজিষ্ট্ৰেটৰ ছিগনেচাৰৰ পাছত আপোনাৰ ডমিচাইলৰ প্ৰচেছটো সম্পূৰ্ণ হৈ যাব আৰু তেতিয়াই আপুনি ডমিচাইলটো পাই যাব। এতিয়া আপোনালোকে ঈশান উদয়ৰ কাৰণে মেজিষ্ট্ৰেটটো বনাব নে নটাৰীটো বনাব। এতিয়া কথা হ'ল, আপোনালোকে মোৰ পৰা এটা ছাজেশ্যন দিম যে আপোনালোকে মেজিষ্ট্ৰেট যোনটো ডমিচাইল হয় সেইখন বনাব। কাৰণ সেইখন বনালে সেইখনেৰে যদি আপোনালোকে এপ্লাই কৰে তেতিয়াহ'লে আপোনালোকৰ স্কলাৰশ্বিপটো ৰিজেকশ্যন হোৱাৰ চান্স বহুত কমি যায়, আৰু নটাৰী টাইপটো বনালে আপোনালোকৰ ৰিজেকশ্যন আহে। গতিকে তাতে আপোনালোকে যদি কয় যে ঈশান উদয় স্কলাৰশ্বিপৰ কাৰণে ডমিচাইল বনাব লাগে, তেতিয়াহ'লে তেওঁলোকে মেজিষ্ট্ৰেট যোনটো ডমিচাইল হয় য'ত মেজিষ্ট্ৰেটৰ ছিগনেচাৰ লাগে সেইখন ডমিচাইলে আপোনালোকক বনাবলৈ উপদেশ দিব। গতিকে আপোনালোকে মেজিষ্ট্ৰেট যোনটো ডমিচাইল হয় সেইখন বনাব। ইয়াৰ পিছত আমি আলোচনা কৰিম যে এই ডমিচাইল চাৰ্টিফিকেটটো বনাওঁতে টোটেল কিমান খৰচ হ'ব পাৰে আপোনাৰ। গতিকে আপোনালোকৰ প্ৰথম অৱস্থাত ষ্টেম্পটো কিনোতে, দলিলটো কিনোতে আপোনালোকৰ 150 টকা যাব পাৰে। তাৰপিছত আপোনালোকৰ টাইপিং কৰোঁতে তাতে 50 টকামান যাব পাৰে, আৰু আপোনাৰ এডভকেটৰ ছিগনেচাৰ লওঁতে কিমান বা চাৰ্জ লয় এইটো গম নাপাওঁ, হয়তো ল'ব পাৰে নল'ব পাৰে। আৰু মেজিষ্ট্ৰেটৰ ওচৰত ছিগনেচাৰ তাতে একো পইচা নালাগে, আপোনালোকে তাতে ফ্ৰীতে পাব। গতিকে মুঠতে 550 মান টকা হ'লে আপোনালোকে এই ডমিচাইল চাৰ্টিফিকেটটো বনাব পাৰিব। এতিয়া আমি শেষৰ টপিকটোলৈ আগবাঢ়িছোঁ যে আপোনালোকৰ এই চাৰ্টিফিকেটটো বনাওঁতে কি ডকুমেণ্টছৰ প্ৰয়োজন হ'ব পাৰে। এই চাৰ্টিফিকেটটো বনাওঁতে আপোনালোকৰ
প্ৰথমতে লাগিব এখন আধাৰ কাৰ্ড লাগিব, যাৰ নামত আপুনি বনাব তাৰে নামত আধাৰ কাৰ্ড লাগিব, আৰু দ্বিতীয়তে পান কাৰ্ড লাগিব, আৰু ভোটাৰ আই ডি লাগিব। আৰু যদি ভোটাৰ আই ডি নাই তেনেহ'লে আপোনালোকে যাৰ নামত বনাব তাৰ পেৰেণ্টছৰ ভোটাৰ আই ডি হ'লেও হৈ যাব, এড্ৰেছ প্ৰুফ হিচাপত। আৰু তাৰপিছত লাগিব এপ্লিকেণ্টছৰ পাছপোৰ্ট চাইজ ফটো লাগিব। এইকেইটা ডকুমেণ্টছ আপোনালোকে লাগিব। গতিকে ইয়াতে মই ফটোকপিটো লিখা নাই, আপোনালোকে ফটোকপিটো লৈ যাব। আৰু আপোনালোকে অৰিজিনেল আৰু জেৰক্স গোটেইখিনি ডকুমেণ্টছ আপোনালোকে লৈ যাব, কাৰণ তাতে যেতিয়া মেজিষ্ট্ৰেটৰ ওচৰত আপোনালোকে ছিগনেচাৰ কৰাব যাব তেতিয়া আপোনালোকৰ অৰিজিনেল ডকুমেণ্টছকেইটাও খুজিব। তেতিয়া মানে জেৰক্স আৰু অৰিজিনেল লগত ভেৰিফাই কৰি তেওঁলোকে কি কৰিব, মেজিষ্ট্ৰেটজনে আপোনালোকৰ ডমিচাইল চাৰ্টিফিকেটত ছিগনেচাৰ দিব। গতিকে অৰিজিনেলখিনি লৈ যাব, নহ'লে প্ৰব্লেম হ'ব। গতিকে এইখিনি ডকুমেণ্টছ আছিল, আপোনালোকে তাতে আপোনালোকে লৈ যাব। এইখিনিয়ে আজিৰ ভিডিঅ'টি ডিছকাছ কৰিলোঁ। গতিকে যদি ভিডিঅ'টো ইনফৰ্মেটিভ লাগে আৰু চেনেলখনত যদি আপুনি নতুনকৈ আহিছে তেনেহ'লে চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনখন প্ৰেছ কৰি ল'ব, যাতে এনেধৰণৰ তথ্য আপোনালোকে পাই থাকে। গতিকে এইখিনিয়ে আজিৰ আমি ভিডিঅ'ত ডিছকাছ কৰিলোঁ। গতিকে বাই বাই, আকৌ নতুন ভিডিঅ'ত লগ পাম। থ্যাংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। কিপ ৱাচিং অধ্যয়ন পাঠশালা।